মোর হৃদয়ের ওসপনি শুনিছানে কেতিয়াবা তুমি, শুনিছানে মোর বুকুর অলেখ জলনী ভুবনি, অহর্নিশে বুকুর মাজত জ্বলি থাকে মাথো একুরা অগনি। কিয় কিয় পাহরি যাও সকলো অত্যাচার অবহেলা, সকলো তোমার মুখলৈ যাবে, তোমার মাজত কিয় বিলীন হল তোমার অকণমান মরম পালে, কিন্তু পাহরিব নোৱাৰো খিয়ানা খিয়ানে দি থকা হৃদয় বিদাৰ বিদম্বৰ, তথাপিও তোমাকে ভাল লাগে, জীৱনৰ প্ৰতিটো আশা নিৰাশাৰ লগত তোমাকেই জড়িত, কাৰণ কি জানা, তোমাক মোৰ বুলিয়ে ভাবো যে আচলতে মই এডাল কলিত, একো নাই জ্বলি জ্বলি যাম, আৰু কি জানা, জ্বলি জ্বলি শেষ নোহোৱা পৰ্যন্ত তোমাক পোহৰ দিয়েই থাকি থাকি, চিন্তাৰ কোনো কাৰণ নাই, মই তোমাৰ তোমাৰ হৈ ৰম। মই বুজিব নোৱাৰো এটি কঠিন শিলৰ দৰে অনুভৱ হয় বুকুখন, এফালে তুমি মোৰ দুখবোৰক গুৰুত্ব নিদিয়া, এয়া তোমাৰ অভিমান নে আন কিবা নিষ্ঠুৰ মনোভাৱ ধৰিবই নোৱাৰি, আনফালে ভালছো এডাল জলজন্ত খলিতা মৈদাম যি নিজৰ স্বাৰ্থৰ বাবে কেতিয়াও জ্বলি পোৱা নাই, মাথো জ্বলাই দিয়াই দিয়াই মই জ্বলি থাকো, সেয়া এডাল খলিতাৰ লক্ষ্য উদ্দেশ্য নহয়, আৰু মানুহবোৰে তো সেয়া উপকাৰিতা বুলিও অনুভৱ নকৰে, আনৰ স্বাৰ্থ সিদ্ধি যেন এডাল খলিতাৰ কৰ্ম হেমত, বেয়া নাপাবা এয়া চিয়ৰ নহয়, মাথো তোমাক সোঁৱৰাই দিয়াৰে মোৰ প্ৰয়াস, অলপ সময় নীৰৱে শান্তি দিয়া মৰম দিয়া, আৰু তাৰ পিছত খলিতাবোৰৰ দৰেই চেপি মোহাৰি তোমাৰ মৰম চেনেহেৰে উমাল হৈ থকা শৰীৰৰ জীপালবোৰ নাইকিয়া কৰি পেলাই দিয়া, কিয় কিয় কৰে সেই নীৰৱ কক্ষৰ মৰম স্নেহ শান্তিবোৰৰ মাজতে জীয়াই থাকিব দিব নোৱাৰা, মোৰ জীৱনটোত মোক অলপ শান্তি লাগে, আৰু নিস্বাৰ্থ আদৰৰ বহু বেছি প্ৰয়োজন আছে জানানে, মোৰ এই প্ৰয়োজন পূৰাব পাৰিবানে, এয়া মোৰ তোমাৰ ওচৰত মাথো এটি অনুৰোধ, নহলে চাবা কেতিয়াবা জুয়ে পুৰাৰ দৰে তোমাৰ জীৱনত কেতিয়াবা ধূপ উঠিব, সেয়া কি জানা, মোৰ প্ৰতি কৰা অন্যায়ৰ এক দাঁত যি এই পৃথিৱীত এই সমাজত মোৰ অবিহনে মচি দিব পৰা আন কোনোৱে নোলাব, সেইদিনা বুজিবা তুমি, সেইদিনা তুমি নিশ্চয় বুজিবা, এগছি চাকিৰ বুকুত অলপ সময়ৰ বাবে জীপাল হৈ থকা এডাল খলিতাৰূপে মই কেনেকৈ জীয়াই আছো, এনেদৰেই জীয়াই থাকে, কাৰণ জীৱন মানেইতো সংগ্ৰাম, মানুহে জীৱনত পাৰে মানেই সংগ্ৰাম কৰিব লাগে, কিন্তু মই যে হতাশ হৈছো জীৱন যুঁজত যুঁজি যুঁজি, তথাপি মোৰ এই চকু পানী মিছা নহয়, মোৰ এই চকু পানী কেতিয়াও মিছা হ'ব নোৱাৰে, মনত ৰাখিবা তুমি হয়তো নাজানা যে পৃথিৱীৰ সকলো মিছা হ'লেও পুৰুষৰ চকু পানী কেতিয়াও মিছা হ'ব নোৱাৰে, কাৰণ অতিপাত মনোকষ্ট আৰু দুখ অনুভৱ নকৰিলে পুৰুষৰ মূল্যৱান লোপক অলপতে কেতিয়াও নিকৰি নাহে।